নমস্কাৰ বন্ধুসকল, মই ৰূপম বৈশ্য আপোনালোকক স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' সৈতে। আৰু আপোনালোকে চাইছিল Jruptech। তো বহুত দিন ভিডিঅ' বনোৱা নাই, বহুত দিনৰ মূৰত আজি এই নতুন ভিডিঅ'টো বনাইছোঁ। একচুৱেলি মোৰ একাউণ্ট যিটো হয় ইউটিউব একাউণ্টটো মোৰ হেক হৈ গৈছিল। কেনেকৈ হেক হৈছিল, কোনে হেক কৰিছিল আৰু কি কাৰণে হেক কৰিছিল, কি কৰিলে হেক কৰি, আটাইবোৰ বিষয়ে আজি আপোনালোকক এই ভিডিঅ'টোত জনাম। আৰু আপোনালোকেও ইয়াৰ পৰা বাচি থাকক। হয়তো মোৰ দৰে আৰু বহুত ইউটিউবাৰ আছে যিয়ে এইবিলাক ধৰণৰ ফেচ কৰি থাকে, বা আপোনালোকেও হয়তো এনেকুৱা ধৰণৰ হেকাৰবিলাকৰ চিকাৰ হৈ থাকিব পাৰে। এই বিষয়ে সেইকাৰণে আজি মই ভিডিঅ'টো বনাইছোঁ আৰু বহুকেইটা ভিডিঅ' আহিব এই টপিকটোত। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, আপোনালোকে সতৰ্ক হৈ থাকক। বেছি পলম নকৰোঁ এইবিলাক বকি, যিহেতু ভিডিঅ'টো কিছু দীঘলীয়া হ'ব। তো ডাইৰেক্টলি ভিডিঅ'টো আৰম্ভ কৰিছোঁ বলক। তো ফ্ৰেণ্ডছ, মোৰ যিটো ইউটিউব চেনেল হয়, চেনেলটো হেক হৈছিল। একচুৱেলি চেনেলটো বুলি ডাইৰেক্ট নকওঁ, মোৰ যিটো জিমেইল একাউণ্ট হয়, মোৰ যিটো চেনেলৰ জিমেইল একাউণ্ট আছে, সেই একাউণ্টটো হেক হৈছিল মোৰ 24 তাৰিখে ৰাতি 2:18 বজাত। জানুৱাৰী 24 তাৰিখ ৰাতি 2:18 বজাত। আৰু মই গম পাইছিলোঁ একচুৱেলি ৰাতিপুৱা টাইমত, আৰু যেতিয়া মই পাছৱৰ্ডটো চেঞ্জ কৰি দিছিলোঁ, বাট পুনৰবাৰ মানে হেকাৰজনে একাউণ্টটো হেক কৰি লৈছিল। তো তেওঁ যেতিয়া মোৰ একাউণ্টটো হেক কৰিছিল, সেই হেকাৰজনে হেক কৰি 3টা ভিডিঅ' নেকি আপলোড দিছিল হা, যিটো মই আপোনালোকক এতিয়া দেখুৱাইছোঁ, যিকেইটা ৰিমুভ কৰি দিয়া হৈছে মোৰ চেনেলটোৰ পৰা। এইটো একচুৱেলি মই ৰিমুভ নাই কৰা, এইটো ইউটিউব যিটো মানে মই যেতিয়া কমপ্লেইন কৰিছিলোঁ, ইউটিউব ছাপৰ্ট টিমে এইটো ৰিমুভ কৰি কমপ্লিটলি মোৰ চেনেলটো আগতে যেনেকুৱা আছিল তেনেকুৱাই মোক ঘূৰাই দিছে। তো এই 8টা ভিডিঅ'ত মানে হেকাৰজনে আপলোড কৰিছিল, আৰু টাৰ্মছ এণ্ড পলিচি ৰিষ্ট্ৰিকশ্যন যিটো আপোনালোকে দেখিবলৈ পাইছে, টাৰ্মছ এণ্ড পলিচি ৰিষ্ট্ৰিকশ্যনৰ এগেইনষ্টত মোৰ চেনেলটোত ছাছপেণ্ড কৰা হৈছিল ইউটিউবৰ ফালৰ পৰা হেক কৰাৰ পিছত। তো যিহেতু টাৰ্মছ এণ্ড পলিচি উলংঘা কৰা হৈছে, গতিকে ছাছপেণ্ড কৰাটো স্বাভাৱিক। গতিকে মোৰ চেনেলটোত ছাছপেণ্ড কৰি দিয়া হৈছিল, আৰু ছাছপেণ্ড কৰাৰ পিছত হেকাৰজনে চেনেলটোত লাগি থকা নাছিল। একচুৱেলি ছাছপেণ্ড যেতিয়া হৈ গৈছিল চেনেলটোত, তেতিয়া সেই চেনেলটোত তাৰ কোনো কামৰ নাই, গতিকে সি চেনেলটো এৰি দিছিল। তো এতিয়া মই আপোনালোকক জনাবলৈ গৈ আছোঁ কেনেকৈ মই ৰিকভাৰ কৰিলোঁ মোৰ চেনেলটো। যেতিয়া মোৰ হেকাৰজনে হেক কৰি লৈছিল, তেতিয়া মোৰতো পাছৱৰ্ডটো চেঞ্জ কৰিব পৰা নাছিলোঁ, যিহেতু মোৰ মোবাইল নম্বৰটো ৰেজিষ্টাৰ হৈ আছিল। আৰু তেতিয়া মানে যেতিয়া চেনেলটো ছাছপেণ্ড হৈ গ'ল, ছাছপেণ্ড হৈ যোৱাৰ পিছত মইতো তাত লগ ইন কৰিব পাৰিলেও কোনো মানে চেনেলটো কোনো খুলিব নোৱাৰোঁ। চেনেলটো কমপ্লিটলি ছাছপেণ্ডেড চেনেল। আপোনালোকৰ যদি কেতিয়াবা পাইছে এনেকুৱা ধৰণৰ, তো হয়তো গম পাব। ছাছপেনশ্যন হৈ যোৱাৰ পিছত মই ইউটিউব কমিউনিটিক বহুতবাৰ ৰিকুৱেষ্ট কৰিলোঁ। কেনেকৈ মই ৰিকুৱেষ্ট কৰিলোঁ, কেনেকৈ ঘূৰাই আনিলোঁ, সেইবিলাকৰ ওপৰত যদি আপোনালোকক ভিডিঅ' লাগে, কেনেকৈ ছাছপেণ্ড হোৱা চেনেল ঘূৰাই আনিব পাৰে, তাৰ ওপৰত মই ভিডিঅ' নেক্সট এটা বনাই দিম। কিন্তু মই জাষ্ট এই কথাখিনি দেখুৱাবলৈ বিচাৰিছোঁ যে কেনেকৈ হেক হয়, কিয় হেক কৰে, আৰু মানে কেনেকৈ কৰিলে মোৰ চেনেলটো হেক, আৰু কি কৰিবৰ কাৰণে কৰিলে, এই বস্তুখিনি মই আপোনালোকক জাষ্ট বুজাব চেষ্টা কৰিছোঁ। তো মোৰ হেক কৰাৰ পিছত এইকেইটা ভিডিঅ' আপলোড কৰি দিলে। এতিয়া লাভ কি আছে এইকেইটা ভিডিঅ' আপলোড কৰাৰ ফলত, সেইখিনিয়ে মই আপোনালোকক লাষ্টত কৈ আছোঁ। তো মই কেনেকৈ কোনে হেক কৰিলে, কেনেকৈ গম পালোঁ, সেই কথাটো আপোনালোকক বুজাইছোঁ। হয়তো তেখেতৰ এইটো ফেক হ'ব পাৰে, এবছলিউটলি ফেকেই হ'ব, কাৰণ কোনেও ৰিয়েল ডাটা নিদিয়ে তাত। তো এইখিনি হৈছে মোৰ ডিটেইলছ। জানুৱাৰী 24 তাৰিখে 2:18, অৰ্থাৎ ৰাতিপুৱা টাইমত 12টা হৈছে, যিহেতু AM ধৰা হয়, জাষ্ট পুৱা ৰাতি এনেকুৱা টাইমত 2:18 বজাত মোৰ পাছৱৰ্ডটো চেঞ্জ হৈছে। পাছৱৰ্ডটো চেঞ্জ হোৱাৰ পিছত তেখেতে এটা ৰিকভাৰী ইমেইল ID এড কৰিছে, যিটো আপোনালোকে ইয়াত দেখিবলৈ পাইছে, k.parts@yandex.ru, যিটো yandex.ru আমাৰ সাধাৰণতে ইউজ কৰা নহয়, আমিতো জিমেইলে ইউজ কৰোঁ সাধাৰণতে। তো yandex মেইল ID এড কৰিছিল। তাৰপিছত মোৰ ইয়াত আপোনালোকে দেখিবলৈ পাইছে অল যিটো ফোন নম্বৰ আছে, মোৰ যিটো ৰিকভাৰী ফোন নম্বৰ আছে, সেই ফোন নম্বৰটো চেঞ্জ কৰি তেওঁ নিজৰ ফোন নম্বৰটো, যিটো আপোনালোকে ওপৰত দেখিবলৈ পাইছে, সেই ফোন নম্বৰটো দি লৈছিল। তাৰপিছত যিটো মোৰ ডিভাইচ হয়, য'ত মই ইউজ কৰোঁ মানে মোৰ একাউণ্টটো, Oppo F11 Pro, তাৰ পৰা মোৰ একাউণ্টটো মানে চাইন আউট কৰাই দিছিল। নেক্সট মোৰ 2 ষ্টেপ ভেৰিফিকেশ্যন অফ কৰিছে, আপোনালোকে ইয়াত দেখিবলৈ পাইছে। তো এইখিনি মই আপোনালোকক দেখুৱাই ল'লোঁ। নেক্সট মই মোৰ জিমেইল ID লৈ আপোনালোকক লৈ যাব বিচাৰিছোঁ। মোৰ জিমেইল IDত আপোনালোকক দেখুৱাম মই কেনেকৈ গম পালোঁ যে ক'ত হেক কৰিছিল, মানে কি হেক কৰিছিল। তো ইয়াত মই আপোনালোকক লৈ গৈছোঁ ছিকিউৰিটি। ইয়াত আপোনালোকে ছিকিউৰিটি অপশ্যনত লৈ গৈছোঁ, আৰু ইয়াত দেখিবলৈ পাইছে ইয়াত মেনেজ ডিভাইচ যিটো অপশ্যন আছে, চিম্পলি মই মেনেজ ডিভাইচত ক্লিক কৰিছোঁ। আৰু ইয়াত মোৰ যিমানখিনি ডিভাইচ, যদি আপোনালোকে নাজানে এই কথাটো মই আপোনালোকক জনাই দিলোঁ, আপোনালোকে মেনেজ ডিভাইচ
ডিভাইছত আপোনালোকে যিমানখিনি ডিভাইছত আপোনাৰ ইমেইল আইডিটো সাইন ইন কৰিছে আৰু মানে সাইন আউট কৰিছে কেতিয়া কৰিছে ক'ত ইউজ কৰিছে আটাইখিনি ইয়াত দেখিবলৈ পাব তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে উইন্ডোজ সাইন ইন ইমানখিনি ডিটেইলছ যেটো 24 তাৰিখে এইটো লাষ্ট এক্টিভিটি মই বেসিক্যালি কম্পিউটাৰত এই মেইলটো ইউজ নকৰো তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে এইটো 24 তাৰিখে যেতে হেক কৰিছিল নেক্সট মই পুনৰ এখন উইন্ডোজ দেখুৱাইছো এইখনো 24 তাৰিখে যেতিয়া মোৰ জিমেইলটো হেক হৈছিল এইটো 9:52 হয় তাৰপিছত নেক্সট এখন মই দেখুৱাইছো যেটো ইয়াত ক্লিয়াৰলি লিখা আছে ৰাছিয়া লাষ্ট এক্টিভিটি ফেব্ৰুৱাৰী 6 তাৰিখ 6:51 PM নেক্সট আপোনালোকে হেকাৰজন মোৰ একাউণ্টটো একচুয়ালি 24 তাৰিখে হেক কৰা আছিল বহুত দিন আগতেই তেখেতে এক্সেস কৰিব পাৰিছিল একাউণ্টটো কেনেকৈ মোৰ পাসওয়াৰ্ড পালে কেনেকৈ এক্সেস কৰিলে সেই কথাখিনি আপোনালোকক মই জনাম এই ভিডিওটোৰ জৰিয়তে ভিডিওটো চাই থাকক একচুয়ালি তেখেতে এটা VPN ইউজ কৰিছে তেখেত এক্স্যাক্টলি কোনখন দেশৰ হয় হেতু মই ক'ব নোৱাৰিম বাট তেখেতে এটা VPN ইউজ কৰিছে য'ত তেখেতে মোৰ লোকেশন চেঞ্জ কৰি মোৰ একাউণ্টটো এক্সেস কৰি আছিল ভিডিও বিলাক আপলোড কৰি আছিল তেখেত আপোনালোকে দেখিবলৈ পাইছে জানুৱাৰী 19 তাৰিখে তেখেতে ইউক্ৰেইনৰ পৰা মোৰ একাউণ্টটো এক্সেস কৰিছে 20 তাৰিখে সুইডেন 20 তাৰিখে পুনৰ ইউনাইটেড ষ্টেট নেক্সট 21 তাৰিখে তেলেংগানা ইণ্ডিয়া নেক্সট 24 তাৰিখে ৰাছিয়া যেহেতু মই ইণ্ডিয়াতে আছো মোৰ একাউণ্টটো মোৰ লগত আছে গতিকে মই ইমান বিলাক দেশ আৰু একেদিনতে সুইডেন ইউনাইটেড ষ্টেট কেনেকৈ হ'বই নোৱাৰে গতিকে এটো মানে এক্সেস কৰাত আপোনালোকে কি কৰিছে এটো যেটো মানে VPN ইউজ কৰি কিনে মানে হেক কৰিছিল তো এইখিনি জাস্ট মই আপোনালোকক দেখুৱাই ললো মোৰ প্ৰুফৰ কাৰণে নেক্সট মই আপোনালোকক এটা বস্তু দেখুৱাব বিচাৰিছো যে মই কেনেকৈ গম পালো মোৰ একাউণ্টটো কি মানে কেনেকৈ হেক কৰিছে তো এইখিনি বস্তু মই আপোনালোকক মই আহিছো সিকিউৰিটি অপচনলৈ ইয়াৰ পিছত আপোনালোকে ইয়াত দেখিবলৈ পাইছে ৰিভিউ সিকিউৰিটি ইভেন্টস তো সিম্পলি মই ক্লিক কৰিছো ৰিভিউ সিকিউৰিটি ইভেন্টস আৰু ইয়াত আপোনালোকক যেটো মোৰ 24 তাৰিখে আপোনালোকে ইয়াত দেখিবলৈ পাইছে সাসপিচিয়াস এক্টিভিটি ডিটেক্টেড তো সিম্পলি মই ইয়াত ক্লিক কৰিছো কেনেকুৱা ধৰণৰ সাসপিচিয়াস এক্টিভিটি হৈছিল এই বস্তুখিনি মই দেখুৱাইছো আপোনালোকৰ জিমেইলত এনেকুৱা ধৰণে টিক পাই যাব আপোনালোকে যদি নিজৰ মোবাইলতো আপোনালোকে চাই ল'ব পাৰে যেতিয়া আপোনালোকৰ একাউণ্টটো কোনোবাই হেক কৰিবলৈ চেষ্টা কৰিব যেতিয়া আপোনাৰ একাউণ্টটো এটা কোনো ধৰণৰ সাসপিচিয়াস মোবাইল বা ডিভাইসত লগড ইন কৰিবলৈ চেষ্টা কৰা হ'ব তেতিয়া আপোনালোকৰ ইমেইলটো এনেকুৱা ধৰণৰ এলাৰ্ট আহি যায় তো বহুতে নাজানে এটো মই আজি জনাই দিলো নেক্সট ইয়াত আপোনালোকে জানুৱাৰী যেটো 24 তাৰিখৰ এক্টিভিটি মই দেখাইছো পাসওয়াৰ্ড চেঞ্জ কৰিছে মোবাইল নম্বৰ চেঞ্জ কৰিছে এইখিনি মই অলৰেডি কৈ দিলো নেক্সট ইয়াত আপোনালোকে দেখিবলৈ পাইছে জানুৱাৰী 24 তাৰিখ 3:39 AM সাসপিচিয়াস এপ ডিটেক্টেড অৰ্থাৎ মোৰ যেটো ডিভাইস আছে মোৰ যেটো মোবাইল ফোন আছে ইয়াত এটা সাসপিচিয়াস এপ থকা বুলি ডিটেক্ট হৈছে মোৰ মেইলটোত কিন্তু মই জনাত মোৰ এই ইমেইলটোত কোনো ধৰণৰ তেনেকুৱা এপ নাই বা মই ইউজ নকৰো কাৰণ মই যিবিলাক এপ ডাউনলোড কৰো ডাইৰেক্টলি প্লে ষ্টৰৰ পৰা প্ৰাইভাগ ডাউনলোড কৰো আৰু যিবিলাক আদাৰ এপ ডাউনলোড কৰো হেবিলাকো মই প্লে ষ্টৰত যেটো সিকিউৰিটি স্ক্যানাৰ আছে সেই স্ক্যানাৰটোৰে স্ক্যান কৰি ৰাখো আৰু আজিকালি মোবাইলত এনেকুৱা ধৰণৰ এপ যদি থাকি যায় ডাইৰেক্টলি মোবাইল ফোনটোতে ডিটেক্ট হৈ যায় বাট এটো সাসপিচিয়াস এপ কি হয় মই আজিলৈকে ধৰিব নোৱাৰিলো আৰু মই যিবিলাক অলাগতিয়াল এপ আছিল আটাইবিলাক আনইনষ্টল কৰি পেলাই দিছো এতিয়া মোৰ মোবাইল ফোনৰ পৰা আৰু এতিয়া কোনো ধৰণৰ এনেকুৱা এলাৰ্ট দেখুৱা নাই তো আপোনালোকক মই জাস্ট সতৰ্ক কৰি দিব বিচাৰিছো মোৰ একাউণ্টটো হেক হোৱাৰ একমাত্ৰ কাৰণটো হ'ল এই এপটো যেটো সাসপিচিয়াস এপ ইয়াত ডিটেক্ট হোৱা বুলি দেখুৱাইছে অৰ্থাৎ মোৰ এটা এপ আছিল যেটো এপ ইউজ কৰি হেকাৰজনে মোৰ মোবাইলটো এক্সেস কৰিব পাৰিছে মোৰ জিমেইলৰ পাসওয়াৰ্ডখিনি পাই গৈছে আৰু সেই পাসওয়াৰ্ডটোৰে তেখেতে লগইন কৰিছে লগইন কৰি তেখেতে ভিডিও পাবলিশ কৰিছে এতিয়া মই আপোনালোকক জনাবলৈ গৈছো সেই ভিডিও কেটা মোৰ একাউণ্টৰে পাবলিশ কৰাৰ ক্ষেত্ৰত তেখেতৰ কি লাভ হ'ল একচুয়ালি মইতো কোনো ডাঙৰ ইউটিউবাৰ নহয় বা মোৰ সাবস্ক্ৰাইবাৰ বেছ ইমান এটা নাই যিমান ডাঙৰ ইউটিউবাৰ বিলাকৰ আছে গতিকে মোৰ একাউণ্টৰ পৰা লাভ কি হ'ল তেওঁৰ তো লাভ এইটো হ'ল মোৰ যিখিনি সাবস্ক্ৰাইবাৰ আছে বা মোৰ যিখিনি ভিউৱাৰ্স আছে যথেষ্ট সংখ্যক ভিউৱাৰ আছে এটা নতুন চেনেল খুলি কিনে আপুনি যেতিয়া ভিডিও পাবলিশ কৰিব তাত কোনো ধৰণৰ মানে বেছি ভিউজ নাহে খুব বেছি আপুনি 10-15টা ভিউজ দেখিবলৈ পাব দিনত আৰু সেই 10-15টা ভিউজ
দিনত দেখিবলৈ পোৱাৰ পিছতে আপোনালোকে মোৰ যেনেকৈ মোৰ চেনেলটোত দেখিবলৈ পাইছে এই ভিডিঅ'টোত মানে পলিচি গাইডলাইনছৰ এগেইনষ্টত ভিডিঅ'টো ৰিমুভ কৰি দিয়া হৈছে গতিকে 10টা ভিউছত এই ভিডিঅ'টো ৰিমুভ হৈ যাব কিন্তু ধৰক যেতিয়া মোৰ একাউণ্টৰ পৰা আপলোড দিছে কমচে কম 100টা বা 200টা ভিউজ তেখেতে পাইছে 100 বা 200 ভিউজ যেতিয়া পাই গৈছে তেখেতে সেই ভিডিঅ'টোৰ তলত এটা লিংক দিছিল যিটো পেইড লিংক হয় সেই লিংকটোত ক্লিক কৰাৰ লগে লগে মানুহবিলাক মানে এটা এপত সোমাই যায় একচুৱেলি কিবা বেলেগ ভাষাত আছিল ভাষাটো হয়তো পৰ্তুগাইজ ভাষা হ'ব মই যিখিনি বুজিব পাৰিছোঁ পৰ্তুগাইজ ভাষাত তেখেতে ভিডিঅ' আপলোড কৰিছিল আৰু ভিডিঅ'টোৰ তলত এটা গেমৰ ভিডিঅ' কিবা আপলোড কৰিছিল আৰু গেমটোৰ লিংক দিয়া বুলি তেখেতে এটা লিংক দিছিল যিটো কমপ্লিটলি ভাইৰাছ লিংক হয় একো বস্তুৱেই নাই সেই লিংকটোত মই ক্লিক কৰি চাইছোঁ সেই লিংকটো পেইড লিংক হয় লিংকটোত ক্লিক কৰিলে আপোনালোকক এডভাৰটাইজ দেখাই থাকে আৰু সেই এডখিনিৰ পৰা তেখেতে পাৰ ক্লিক পইচা পাই থাকে অৰ্থাৎ এটা কোম্পানী যেনেকুৱা জিপি লিংক যেনেকুৱা এনেকুৱা ধৰণৰ যিবিলাক এড কোম্পানী আছে তেনেকুৱা ধৰণৰ কোম্পানীত আপোনালোকে লিংক মনিটাইজ কৰি দিব পাৰে আপোনালোকেও ইনকাম কৰিব পাৰে যদি এনেকুৱা ধৰণৰ ভিডিঅ' লাগে মই বনাই দিম বাৰু কথা নাই তো তেনেকুৱা ধৰণৰ লিংক তেখেতে প্ৰভাইড কৰিছিল আৰু ধৰক মোৰ চেনেলটোৰ পৰা যদি 8টা ভিডিঅ'ত 1000 তেখেতে ভিউজ পাইছে তেনেহ'লে তেখেতে $5 পৰা $10 ইনকাম কৰি ল'ব পাৰিছে যিটো এদিনৰ ইনকাম বহুত বেছি এটা ইনকাম 1000 পৰা আপুনি 1500 টকা যেতিয়া পাব তেতিয়া ধৰক 8টা ভিডিঅ' সৰু সৰু 2 মিনিটৰ ভিডিঅ' আপলোড কৰি যদি আপুনি 1000 টকা এদিনত পাব পাৰে বেলেগৰ একাউণ্ট এটা ইউজ কৰি তো একচুৱেলি সেইটো বহুত এটা ছাকচেছ হয় হেকাৰজনৰ বাবে তো এনেকুৱা কৰিবলৈ মোৰ একাউণ্টটো হেক কৰি তেখেতে ইউজ কৰিছিল বাট মই ছাকচেছফুলি এইটো ৰিকভাৰ কৰিলোঁ যদি আপোনালোকৰ এনেকুৱা ধৰণৰ প্ৰব্লেম হয় মোক আপোনালোকে কণ্টেক্ট কৰিব পাৰে মই যিমানখিনি পাৰোঁ হেল্প কৰি দিম আৰু এই বিষয়ত মই নেক্সট ভিডিঅ' এটা বনায়ো দিম যিহেতু বহুতৰে এই প্ৰব্লেমটো ফেচ কৰি আছে 2021ত মই গম পোৱা হিচাপত তো এইখিনি মই ভিডিঅ' এটা বনাই দিম কেনেকৈ ৰিকভাৰ কৰিব বহুত দীঘলীয়া হৈ যাব নহ'লে ভিডিঅ'টো এতিয়া যদি মই এইখিনিতে সেই বস্তুখিনিও জোৰ দিওঁ তো আপোনালোকে জাষ্ট GT এপ ইনষ্টল নকৰিব মোবাইলত আৰু আপোনালোকৰ জিমেইলটো পাই যোৱা মানে আপোনালোকৰ গোটেই মোবাইলটো তেখেতে এক্সেছ কৰিব পাৰিব গোটেই মোবাইলটো ইউজ কৰিব পাৰিব আপোনাৰ গোটেই পাৰ্চনেল ডাটা আপোনাৰ কেতিয়া কি ইউজ কৰে গোটেইবিলাক বস্তু তেখেতসকলে চাব পাৰি ইয়াৰ বিষয়তো মই নেক্সট ভিডিঅ' আপোনালোকক বনাই দিম তো বহুতকেইটা ভিডিঅ' বনাব লগা আছে সময়ৰ অসুবিধা কিছু আছে কিছু কামৰ প্ৰেছাৰ আছে গতিকে যিমানখিনি পাৰোঁ মই চেষ্টা কৰিম জল্দি আপোনালোকক ভিডিঅ'কেইটা দিয়াৰ বাবে তো তেতিয়ালৈকে সতৰ্ক হৈ থাকক আৰু এনেকুৱা ধৰণৰ এক্টিভিটি আপোনালোকে মোবাইলত দেখিবলৈ পাবে ইমিডিয়েট আপোনালোকে পাছৱৰ্ড চেঞ্জ কৰিব যদি কোনো ধৰণৰ জিমেইল একাউণ্টত এনেকুৱা ধৰণৰ এক্টিভিটি দেখিবলৈ পায় আৰু পাৰা পৰিশ্ৰমে GT এপ আপোনালোকে নল'ব আৰু ল'লেও কেতিয়াবা আপোনালোকে কি কৰিব প্লে ষ্ট'ৰত যিটো স্কেন ছিষ্টেম আছে সেই স্কেন ছিষ্টেমটোৰে এপটো স্কেন কৰি পেলাব এইখিনিয়ে আজিৰ ভিডিঅ'টোত মই নেক্সট আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ' লৈ আহি আছোঁ কেনেকৈ জিমেইলৰ পৰা আপোনালোকৰ গোটেই ডাটা এক্সেছ কৰিব পাৰি কেনেকৈ কি কৰিব পাৰি আটাইবোৰ টপিকত ভিডিঅ' আহি যাব জাষ্ট আপোনালোকৰ সঁহাৰি বিচাৰিছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদিহে ভিডিঅ'টো ভাল লাগিল লাইক কৰিব আৰু এনেধৰণৰ যেনেকৈ আগতে ছাপোৰ্ট দি আছিল এনেধৰণৰ ছাপোৰ্ট পুনৰ পাম বুলি